স্বাগতম আপুনি চাইছে গুড মর্নিং 18 কাইলৈ দেশৰ 75 সংখ্যক স্বাধীনতা দিবসৰ প্ৰাক্ষণত শিৱসাগৰ চহৰ আৰু দাতি কাখৰী অঞ্চলসমূহৰ নিৰাপত্তা ব্যৱস্থা বিশেষকৈ কটকটীয়া কৰি তুলিছে আৰক্ষীয়ে ঐতিহাসিক চহৰখনৰ প্ৰায়বিলাক স্থানতে ব্যাপক তালাচী অব্যাহত ৰাখিছে আৰক্ষী নিৰাপত্তা বাহিনীয়ে কোনো কুটাঘাতমূলক কাৰ্য তাতে সংঘটিত নহয় সেই উদ্দেশ্যৰে আৰক্ষী অধিক সক্ৰিয় হৈ পৰিছে আৰু প্ৰতিখন যান বাহনো তন্ন তন্নকৈ পৰীক্ষা কৰিছে আৰক্ষীয়ে শিৱসাগৰ চহৰ দাঁতি কাষৰীয়া অঞ্চলত এই ধৰণৰ তালাচী নাকা চেকিং বহিছে এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াম শিৱসাগৰৰ আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ 75 সংখ্যক স্বাধীনতা দিৱসৰ প্ৰাক্ষণত শিৱসাগৰতো আৰক্ষীয়ে ব্যাপক তালাচী অভিযান অব্যাহত ৰাখিছে এই নিৰাপত্তাৰ খাতিৰত যাতে কোনো অঘটন নঘটে তাৰ সেই উদ্দেশ্যে শিৱসাগৰৰ চহৰৰ আৰু দাঁতি কাষৰীয়া অঞ্চলত ব্যাপক তালাচী অভিযান অব্যাহত ৰাখিছে শিৱসাগৰ আৰক্ষী আৰু নিৰাপত্তাৰক্ষীয়ে এয়া দেখিছে কেমেৰা পচনে দেখুৱাইছে সামগ্ৰিক পৰিৱেশ তন্ন তন্নকৈ পৰীক্ষা কৰিছে প্ৰতিখন যান বাহন তন্ন তন্নকৈ পৰীক্ষা কৰাৰ লগতে ইয়াৰ যিবিলাক ঐতিহাসিক ক্ষেত্ৰ আছে সেইবিলাকতো কঠোৰ নিৰাপত্তা ব্যৱস্থা কৰিছে পহৰা দিছে এয়া মই ইয়াৰ শিৱসাগৰ ইয়াত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আছে তেওঁৰ পৰা জানিব বিচাৰিম কি ধৰণৰ প্ৰস্তুতি চলাইছে আৰু কেনেধৰণৰ নিৰাপত্তা ব্যৱস্থা কৰিছে 15 আগষ্ট সুকলমে পাৰ হওক তাত আমি বদ্ধপৰিকৰ গতিকে আমাৰ নাকা চেকিং চলি আছে আৰু বিভিন্ন ঠাইত আমাৰ ফুট পেট্ৰলিং চলি আছে এৰিয়া ডমিনেশ্যন চলি আছে যাতে আমি সুকলমে 15 আগষ্টটো পাৰ কৰিব পাৰোঁ তেনেকুৱা বৰ্তমান একো নাই তেনেকুৱা একো বৰ্তমান ইনপুট নাই হয় এই কুটাঘাটৰ যাতে কোনো দুষ্কৃতিকাৰীয়ে বা নিষিদ্ধঘোষিত সংগঠনে হওক যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি ইয়াত সৃষ্টি কৰিব নোৱাৰে সেয়ে শিৱসাগৰ চহৰৰ ভিন্ন প্ৰান্তত এইদৰেই আৰক্ষী নিৰাপত্তাৰক্ষীয়ে তালাচী অব্যাহত ৰাখিছে শিৱসাগৰৰ দৃশ্য দেখুৱালোহিয়া ইফালে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰতো স্বাধীনতা দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচীৰ ব্যাপক আয়োজন পেৰেডৰ চূড়ান্ত অনুশীলনত ব্যস্ত হৈ পৰিছে অসম আৰক্ষী অৰ্ধসামৰিক বাহিনী পেৰেডৰ অনুশীলনৰ সময়ত উপস্থিত থাকিল আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্ত বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং আৰক্ষী আয়ুক্ত হৰমিত সিঙকে ধৰি অসম আৰক্ষীৰ শীৰ্ষ বিষয়াসকল আৰক্ষী সঞ্চালক প্ৰধানে সমগ্ৰ ৰাজ্যতে কঠোৰ নিৰাপত্তা ব্যৱস্থা কৰা কথা উল্লেখ কৰিছে লগতে জনসাধাৰণক আহ্বান জনায় কোভিড প্ৰটকল মানি যাতে স্বাধীনতা দিৱস উদযাপন কৰে আমাৰ অসম পুলিচে সকলো দিশতে সষ্টম হৈ আছে গতিকে স্বাধীনতা দিৱসত আমি যিখিনি কৰণীয় এনেকুৱা সময়ছোৱাত সকলোখিনি কৰা হৈছে ৰাইজকো আমি আহ্বান জনাইছোঁ যে ৰাইজে যাতে এই উৎসৱটো পালন কৰে কিন্তু কোভিড প্ৰটকল ইছ্যুটো এতিয়া বিশেষকৈ যিহেতু আছে সেইখিনি আমি মানিবলগীয়া হৈছে বাকী নিৰাপত্তাসমূহৰ দিশসমূহ আমি ভালকৈ চাইছোঁ শদিয়াৰ পৰা একেবাৰে কোকৰাঝাৰলৈকে অসমৰ সৰ্বদিশ মানে চোৱা হৈছে নদীয়ে পাহাৰে জংঘলে সকলোখিনিতে আমি
ইফালে রং বিরঙ্গী লাইটর পোহরত উজ্বলি উঠিছে সরকারি কার্যালয়সমূহ। আমি তারে কিছু দৃশ্য আপনার দেখাবল রয়েছো। গুয়াহাটির রাজপথ বা আন আন ঠাইর দৃশ্য, যত নিশা এই ধরনের উদ্ভাসিত হয়ে পড়েছে পরিবেশ, বিশেষ সরকারি কার্যালয়সমূহর, কেন কাইলৈ স্বাধীনতা দিবস। স্বাধীনতা দিবস উপলক্ষে এই ধরনের সজায় পড়াই তোলা হয়েছে এই স্থানবর।